Hello everyone, welcome back to my YouTube channel. More YouTube for अन्य एटी भिडिओ লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজিৰ ভিডিওটোত মেখেলাত ফলস লগা ভিডিও লৈ আহিছো। আহক ভিডিওটো আৰম্ভ কৰো। অডিও জাংগল। প্ৰথমতে মেখেলাখনৰ হৈতে ফলসটো মই সিলাই লৈছো। অডিও জাংগল। প্ৰথমটো সিলাই হৈ গল দেখা পাইছে ফলসটো সিলাই কৰাৰ পিছত ফিনিশিংটো দেখিবলৈ ভাল লগা হয় এতিয়া মেখেলাখনৰ হৈতে ফলসটো দ্বিতীয়টো সিলাই কৰা হ'ব মেখেলাখনৰ সাইডৰ সিলাই কৰোতে মই প্ৰথমতে এমব্ৰইডাৰী থকা ফালৰ পৰা সিলাই কৰো তাৰ পিছত মই উলুটাই কিনে সিলাই কৰো তেতিয়া ফিনিশিংটো বহুত ভাল হয় আৰু মেখেলাখনৰ পৰা সুতাবোৰ ওলাই যোৱাৰ সম্ভাৱনা নাথাকে আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিও আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশন পাই যাব আজিৰ ভিডিওটো ইমানে আছিল যদি ভিডিওটো চাই ভাল পালে সাবস্ক্ৰাইব লাইক শেয়াৰ কমেন্ট কৰি দিব Audio Jungle